Namaskar. এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চ্যানেল আজি ওয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আছে ৰাজ্যত আজিৰ দিনটোত কিমান লোক কোভিডত আক্ৰান্ত হল মৃত্যুৰ সংখ্যা কিমান সোমবাৰে নতুন কোভিড এছঅপি প্ৰকাশৰ সম্ভাৱনা আজিৰ দিনটোত ৰাজ্যত কোভিড পজিটিভিটিৰ হাৰ 2% ওপৰলৈ গতি কৰা কথা ৰাজ্যৰ কোভিড পৰিস্থিতি পুনৰ অৱনমিত হোৱাৰ আশংকা প্ৰকট কৰিছে আজিৰ দিনটোত ৰাজ্যখনত কোভিডত 20 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে বিগত 24 ঘণ্টাত ৰাজ্যত কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে 1213 গৰাকী লোক এই সময়ছোৱাত 53,848টা কোভিড পৰীক্ষা সম্পন্ন কৰা হয় কামৰূপ মেট্ৰত বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈছে 140 গৰাকী লোক কোভিড পজিটিভিটিৰ হাৰ হৈছে 2.25%, এই সময়ছোৱাত সুস্থতাৰ হাৰ হৈছে 94.56%। কাইলৈ অৰ্থাৎ সোমবাৰে ৰাজ্য চৰকাৰে পুনৰ এখন নতুন কোভিড এছঅপি প্ৰকাশ কৰাৰ সম্ভাৱনা আছে যোৰহাট গোলাঘাটক ধৰি ৰাজ্যৰ 4খন জিলাত কোভিড এতিয়াও নিয়ন্ত্ৰণলৈ অহা নাই কাইলৈ প্ৰকাশ পোৱাৰ সম্ভাৱনা থকা কোভিড এছঅপিত উক্ত জিলাকেইখনত অধিক কঠোৰ বিধি বলবৎ কৰাৰ সম্ভাৱনা আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমক জনালে কেতিয়া প্ৰকাশ পাব নতুন এছঅপি কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতিৰোধৰ বাবে ৰাজ্যত অব্যাহত থকা নিষেধাজ্ঞা সন্দৰ্ভত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ৰাজ্যত চলি থকা নিষেধাজ্ঞা সম্পৰ্কত 5 জুলাইত অৰ্থাৎ কাইলৈ নতুন এছঅপি প্ৰকাশ পাব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই সংবাদ মাধ্যমক সম্বোধন কৰি তেওঁ কয় যোৱাকালি 2300 কোভিড কেছ আছে আৰু ইয়াৰে 600 কেৱল গোলাঘাট আৰু যোৰহাট জিলাৰ পৰা আহিছে এই দুখন জিলাক বাদ দি লখিমপুৰ শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যদি আক্ৰান্তৰ সংখ্যা কমি যায় তেন্তে অসমত কোভিড নিয়ন্ত্ৰণাধীন বুলি ক'ব পাৰি নতুন এছঅপি সম্পৰ্কত কাইলৈ হ'বলগীয়া বৈঠকত সংক্ৰমণ অধিক হৈ থকা জিলাকেইখনক লৈ কঠোৰ নীতি গ্ৰহণৰ ইংগিত প্ৰদান কৰিছে ইফালে আক্ৰান্তৰ সংখ্যা আৰোগ্য লাভৰ সংখ্যা অসমত বেছি বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰণোজ পেগুক সাক্ষাৎ কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কি কৰে শিক্ষামন্ত্ৰীক ৰাজ্যৰ শেহতীয়া উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা বিশেষজ্ঞ কমিটিয়ে দাখিল কৰা প্ৰতিবেদনৰ ভিত্তিত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলক লৈ ৰাজহুৱা কৰিছে কিছু কথা আনহাতে এই প্ৰতিবেদনৰ ভিত্তিত স্থিৰ কৰিছে উক্ত 9টা পৰীক্ষাৰ মূল্যাংকন পিছে এই মূল্যাংকনৰ ব্যৱস্থাৰে শিক্ষা বিভাগৰ টেট পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ হেৰুৱাব প্ৰাৰ্থীসকলে কিয়নো 40টা বছৰত এই মূল্যাংকন ব্যৱস্থাত উত্তীৰ্ণ প্ৰাৰ্থীসকলে সকলো চৰকাৰী চাকৰি লাভ কৰিব যদি শিক্ষকৰ যোগ্যতাৰ নিৰ্ণয় পৰীক্ষাত বহিব নোৱাৰি বুলি স্পষ্ট কৰিছে ৰাজ্য চৰকাৰ তথা শিক্ষা বিভাগৰ এই ঘোষণাৰ পিছত স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে চৌদিশে দেওবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুক সাক্ষাৎ কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ এটা সজাতি দলে দলটোৱে শিক্ষামন্ত্ৰীক সাক্ষাৎ কৰি স্পষ্ট কৰি দিছে যে পৰীক্ষা পাতিলে সোনকালে অনুষ্ঠিত কৰক অন্যথা মূল্যাংকন কৰা এখন মাৰ্কশ্বীট ভিত্তিত চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য নীতি প্ৰৱৰ্তন কৰক নহ'লে এইসকল প্ৰাৰ্থীৰ ক্ষেত্ৰত প্ৰভেদ কৰা হ'ব কিয়নো কোনো কাৰণতে বাকী প্ৰাৰ্থীৰ লগত এই লোক পৃথক নহয় মাথো পৰিৱেশ পৰিস্থিতিৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিলে তেওঁলোকে তেন্তে প্ৰাৰ্থীসকলৰ দুখ ক'ত মিছাতা চৰকাৰে শিক্ষাৰ্থীক মানসিক শাস্তি দিয়া বুলি অভিযোগ তোলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈছে চাহ উদ্যোগ বিশেষ উদগনি আঁচনিৰ জৰিয়তে কোন হ'ব উপকৃত আজি মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে আজি বিয়লি 5 বজাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব অসম চাহ উদ্যোগ বিশেষ উদগনি আঁচনি 2020ৰ প্ৰচুৰ চাহিদাসম্পন্ন অৰ্থডক্স চাহপাত আৰু বিশেষ কেইবিধমান চাহপাতৰ উৎপাদন বৃদ্ধিৰ বাবে কৰা হৈছে এই আঁচনি আঁচনিখনৰ জৰিয়তে অৰ্থডক্স আৰু বিশেষ চাহপাত প্ৰস্তুতকাৰী উদ্যোগৰ ক্ষেত্ৰত কাৰ্যকৰী মূলধনৰ বিপৰীতে বছৰি 3% সুত ৰেহাই দিয়া হ'ব আঁচনিৰ সৰ্বোচ্চ নিৰিখ 20 লাখ টকা আঁচনিখনৰ জৰিয়তে প্ৰতি কেজি অৰ্থডক্স আৰু বিশেষ চাহপাত উৎপাদনৰ বিপৰীতে ৰাজখাদ্য হিচাপে পাব 7 টকাকৈ প্ৰয়োজনীয় নতুন যন্ত্ৰ পাতিৰ বাবে ব্যয় কৰা হ'ব মূলধনৰ বিপৰীতে 25% ৰাজসাহাৰ্য পাব ইয়াৰ সৰ্বোচ্চ নিৰিখ হ'ব 30 লাখ টকা উৎপাদন কৰে 3 বছৰৰ বাবে কৃষি আয়কৰ ৰেহাই পাব অসম চাহ উদ্যোগ বিশেষ উদগনি আঁচনি 2020ৰ জৰিয়তে লাভাম্বিত হ'ব অৰ্থডক্স চাহপাত গ্ৰীণ টি ওং টি হোৱাইট টি ৱেল্ল' টি আৰু পাৰ্গল টি আদি ৰাজ্যৰ বিশেষ চাহপাত প্ৰস্তুতকাৰীসকলৰ উপকৃত হ'ব স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰীৰ সৈতে ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ বিশেষ নাগৰিকৰ গুৰুত্বপূৰ্ণ বৈঠক স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰীৰ সৈতে ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ বিশিষ্ট নাগৰিকৰ গুৰুত্বপূৰ্ণ বৈঠক ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ বিশিষ্ট নাগৰিকৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশিষ্ট নাগৰিক শিক্ষাবিদ বুদ্ধিজীৱী সমাজৰ আগশাৰীৰ সংখ্যালঘু নাগৰিকৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত অনুষ্ঠিত হৈছে এই বৈঠক অৱশ্যে বৈঠকৰ কাৰণ বৰ্তমানলৈকে সঠিক ৰূপত জানিব পৰা হোৱা নাই
নিমন্ত্ৰণী পত্ৰত উল্লেখ কৰা নাই বৈঠকৰ বিষয়ে। প্ৰতিগৰাকী লোককে 5 মিনিট সময়কে প্ৰদান কৰা হ'ব নিজৰ নিজৰ ভাষ্য প্ৰদানৰ বাবে। আলাপ আলোচনা শীৰ্ষক বৈঠকত মিলিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ 134গৰাকী বিশিষ্ট লোকৰ সৈতে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ লৈ আলোচনা মুখ্যমন্ত্ৰীৰ। এই বৈঠকত পদ্মশ্ৰী দত্ত এলিয়াছ আলী, পদ্মশ্ৰী এলি আহমেদ, ISTE গুৱাহাটীৰ প্ৰাক্তন অধ্যাপক আবু নাছিৰ চৈয়দ আহমেদ, অৱসৰপ্ৰাপ্ত ISB বিষয়া অফিচাৰ আলী আহমেদ, ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত কৰ্ণেল চৈয়দ ইবনুল হুদা, জ্যেষ্ঠ অধিবক্তা নেকিবুজামান, লগতে বহুসংখ্যক বিশিষ্ট ব্যক্তিৰ অংশগ্ৰহণ। উল্লেখ্য যে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী উপস্থিত হৈ অনুষ্ঠিত হৈছে এই বৈঠক। ইপিনে CA পৰীক্ষাৰ বাবে ৰাজ্যত শিথিল নিয়ম। পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীৰ বাবে আন্তঃজিলা যাতায়াতত শিথিলতা। উপযুক্ত প্ৰমাণ দেখুৱাই অন্য জিলালৈ যাব পাৰিব পৰীক্ষাৰ্থী। সোমবাৰে অনুষ্ঠিত হ'ব CA বাছনি পৰীক্ষা। GP সিঙে টুইটযোগে সদৰি কৰিলে এই কথা। কেৱল সোমবাৰৰ বাবেহে প্ৰযোজ্য হ'ব এই নিয়ম। কাৰ্ফিউৰ সময়ত প্ৰাৰ্থীয়ে কৰিব পাৰিব ভ্ৰমণ। ইপিনে মুখ্যমন্ত্ৰীৰ সংখ্যালঘু বুদ্ধিজীৱীৰ সচেতন নাগৰিকৰ বৈঠক। গুৰুত্বপূৰ্ণ বৈঠকত স্থান পাব কেইবাটাও বিষয়। সংখ্যালঘু সমস্যা অনগ্ৰসৰতা কাৰণ বিশ্লেষণ। সংখ্যালঘু মহিলা সবলীকৰণ আৰ্থসামাজিক বিষয়ক লৈ বৈঠক। 2 ঘণ্টা নীতিক লৈ বিস্তৃত আলোচনাৰ সম্ভাৱনা আছে। সমাধান সূত্ৰ বিচাৰি মুখ্যমন্ত্ৰীৰ বিশেষ পদক্ষেপ। খানাপাৰা প্ৰশাসনিক মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব এই বৈঠক। 150গৰাকী সংখ্যালঘু বুদ্ধিজীৱী সচেতন নাগৰিকৰে বৈঠক। মোদীৰ কেবিনেটত শীঘ্ৰে দেখা যাব সৰ্বানন্দ সোণোৱালক। 28খন নতুন চেহেৰা পাব স্থান। নিত চলি আছে গুৰুত্বপূৰ্ণ বৈঠক। সেই বৈঠকৰ পৰাই এক সূত্ৰ প্ৰকাশ কৰিছে অতি শীঘ্ৰে কেন্দ্ৰীয় মন্ত্ৰী সভাত স্থান লাভ কৰিব 28গৰাকী নতুন চেহেৰাৰ লোকে। ইয়াৰ ভিতৰত তালিকাত নাম সন্নিৱিষ্ট হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। আজি 4 জুন তাৰিখে বা কাইলৈ প্ৰকাশ পাব নতুন কেন্দ্ৰীয় মন্ত্ৰীৰ নাম। এই তালিকাত সৰ্বানন্দ সোণোৱাল এক গুৰুত্বপূৰ্ণ মন্ত্ৰিত্ব পদৰ পোৱাৰ সম্ভাৱনা। কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু গেছ মন্ত্ৰী পদ পোৱাৰ সম্ভাৱনা দেখা দিছে। নতুন 28গৰাকী চেহেৰা লোকৰ তালিকাত শীৰ্ষত সৰ্বানন্দ সোণোৱালৰ নামৰ লগতে নাম আছে সদ্যহতে কংগ্ৰেছত ত্যাগ কৰি BJPলৈ অহা জ্যোতিৰাদিত্য সিন্ধিয়া আৰু সুশীল মোদী, নাৰায়ণ ৰাণে আৰু ভূপেন্দ্ৰ যাদৱ। সূত্ৰত প্ৰকাশ পোৱা অনুসৰি প্ৰধানমন্ত্ৰী আৰু অন্য মন্ত্ৰীগোটৰ বৈঠকৰ অন্তত কেইবাজনৰো নাম সংক্ষিপ্ত তালিকাভুক্ত কৰা হৈছে। যি তালিকাত শীৰ্ষত নাম আছে অসমৰ সৰ্বানন্দ সোণোৱাল আৰু মধ্যপ্ৰদেশৰ জ্যোতিৰাদিত্য সিন্ধিয়াৰ নাম। তালিকাত নাম সন্নিৱিষ্ট কৰোৱাৰ অন্য নেতাসকল হৈছে বৰুণ গান্ধী, অনুপ্ৰিয়া পেটেল, ৰামশংকৰ কোঠাৰীয়া, অনিল জৈন, ৰীতা বহুগুণা যোশী, জফৰ ইছলাম, অজয় ভাট্টা, অনিল বালনি আৰু প্ৰতাপ সিং। উল্লেখযোগ্য যে বৰ্তমানে কেবিনেট মন্ত্ৰিত্বত 53গৰাকী মন্ত্ৰী আছে। এই কথা 81লৈ বৃদ্ধি কৰা সম্ভাৱনা সেই 28গৰাকী নতুন চেহেৰা লোকৰ কেবিনেটে সন্নিৱিষ্ট কৰা দেখি আগবাঢ়িছে মোদীৰ নেতৃত্বাধীন কেবিনেটে। বড়ো মাধ্যমৰ বিদ্যালয়সমূহৰ খালী হৈ থকা শিক্ষক পদসমূহৰ বাবে হ'ব বিশেষ টেট পৰীক্ষা। এদিনা ভ্ৰমণসূচীৰে কোকৰাঝাৰত উপস্থিত হোৱা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে BTRৰ শিক্ষাখণ্ডক লৈ কৰে এক গুৰুত্বপূৰ্ণ বৈঠক। বড়ো মাধ্যমৰ বিদ্যালয়সমূহৰ খালী হৈ থকা শিক্ষকৰ পদসমূহ পূৰণৰ বাবে অতি শীঘ্ৰেই বিশেষ টেট অনুষ্ঠিত কৰা হ'ব। BTRৰ বিভিন্ন শৈক্ষিক সমস্যাক লৈ শনিবাৰে BTR পৰিষদীয় চৰকাৰ আৰু বিভিন্ন দল সংগঠনৰ সৈতে হোৱা গুৰুত্বপূৰ্ণ বৈঠকৰ অন্তত শিক্ষামন্ত্ৰীগৰাকীয়ে এই কথা সদৰি কৰে। 85গৰাকী সেনা জোৱান কঢ়িয়াই নাই বিমান দুৰ্ঘটনাগ্ৰস্ত। এক ভয়ংকৰ বিমান দুৰ্ঘটনা। 85গৰাকী জোৱানক কঢ়িয়াই নাই এখন বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে। এই দুৰ্ঘটনা সংঘটিত হৈছে ফিলিপিনছত। দেওবাৰে পুৱা দক্ষিণ ফিলিপিনছত সংঘটিত হোৱা এই দুৰ্ঘটনাত কিমানজন সৈনিকৰ মৃত্যু হৈছে সেয়াও এতিয়াও জানিব পৰা হোৱা নাই। এই দুৰ্ঘটনাৰ কথা সংবাদ মাধ্যমে সদৰি কৰিছে ফিলিপিনছৰ সেনা প্ৰধানে। এতিয়ালৈকে 15গৰাকী জোৱানক উদ্ধাৰ কৰা হৈছে বুলি সদৰি কৰিছে সেনা প্ৰধানগৰাকীয়ে। এটা দ্বীপত বিমানখন অৱতৰণৰ সময়তে সংঘটিত হৈছে এই দুৰ্ঘটনা। ভাল খবৰ, ড্ৰাইভিং লাইচেন্স লাভ কৰিবলৈ দিব নালাগে ড্ৰাইভিং টেষ্ট। জুলাইৰ পৰা বহুকেইটা নিয়ম সলনি কৰিলে চৰকাৰে। যদি আপুনি ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিব বিচাৰে তেন্তে এতিয়াৰে পৰা ইয়াৰ বাবে আপুনি ড্ৰাইভিং পৰীক্ষাৰ পৰা প্ৰয়োজন নহ'ব। কাৰণ পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে 1 জুলাইৰ পৰা ড্ৰাইভিং লাইচেন্সৰ লগত জড়িত বহুকেইটা নিয়মৰ পৰিৱৰ্তন কৰিছে। ইয়াৰ ফলস্বৰূপে আপুনি RTOক লৈ গৈ ড্ৰাইভিং পৰীক্ষা দিয়াৰ প্ৰয়োজন নহ'ব। স্বীকৃতিপ্ৰাপ্ত ড্ৰাইভিং প্ৰশিক্ষণ চেণ্টাৰৰ পৰা ল'ব লাগিব প্ৰশিক্ষণ। মৰ্টৰ নিয়ম অনুসৰি যদি আপুনি কোনো স্বীকৃতি ড্ৰাইভিং কেন্দ্ৰৰ পৰা প্ৰশিক্ষণ লৈছে তেন্তে আপুনি ড্ৰাইভিং লাইচেন্সৰ বাবে RTOলৈ গৈ টেষ্ট দিয়াৰ প্ৰয়োজন নাই। চৰকাৰে শেহতীয়া ৰাজ্য অনুসৰি ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰবোৰক স্বীকৃতি দিয়া আৰম্ভ কৰিছে। যদি আপুনি সহজে 2-চকীয়া বাহন আৰু 4-চকীয়া বাহন চলাবলৈ শিকিব পাৰে। কিমান দিনে হ'ব এই প্ৰশিক্ষণ? নতুন নিয়ম অনুসৰি আপুনি ড্ৰাইভিং চেণ্টাৰত তুলনামূলকভাৱে
পাতল মটৰ বাহনৰ পাঠ্যক্ৰমৰ বাবে সপ্তাহত 29 ঘণ্টা গাড়ী চলাব লাগিব। ইয়াৰ লগতে 28 দিনত আপুনি ড্ৰাইভিং শিকিব লাগিব। যদি আপুনি ড্ৰাইভিং চেণ্টাৰ আপোনাক উত্তীৰ্ণ কৰাই দিয়ে তেন্তে পিছত আপুনি ড্ৰাইভিং লাইচেঞ্চৰ বাবে আৰু কোনো পৰীক্ষা ল'ব নালাগে। লগতে গধুৰ মটৰ বাহন অৰ্থাৎ গধুৰ বাহন চলাবলৈ শিকাৰ ম্যাদ 6 সপ্তাহত 38 ঘণ্টা।